ছাত্র ছাত্রী সকল, মই আজি তোমালোকক ক্লাস সিক্সৰ তিন নম্বৰ পাঠৰ বহুভুজ কাক কয় সেইটো বুজাবলৈ আহিছোঁ। বহুভুজ, তো বহুভুজৰ সংজ্ঞা ইয়াত দিছে, কেৱল ৰেখাখণ্ডৰে গঠিত হোৱা সৰল বন্ধবক্ৰক বহুভুজ বুলি কোৱা হয়। প্ৰথম কিছুদি কেৱল ৰেখাখণ্ডৰে, ৰেখাখণ্ড কি মই আগৰ ভিডিঅ'ত কৈছোঁ যে আমি যদি স্কেল এডাল আঁচ দিওঁ, যে আমি 3 চেণ্টিমিটাৰ দিগ কৰি এডাল আঁচ দিলোঁ বা 5 চেণ্টিমিটাৰ দিগ কৰি এডাল আঁচ দিলোঁ, সেইডাল কি হয়, এডাল ৰেখাখণ্ড হয়। তাৰ এডাল আদিবিন্দু আৰু এটা পাৰ্যন্তবিন্দু থাকে। তো কেৱল ৰেখাখণ্ডৰে গঠিত হোৱা সৰল বন্ধবক্ৰক, বক্ৰটো কিব লাগিব, বন্ধ বলে বন্ধ বলে, খোলা হ'লে নহ'ব আৰু ই সৰল হ'ব লাগিব। তেনেকুৱা চিত্ৰ কি বুলি কয়, বহুভুজ বুলি কোৱা হয়। এতিয়া নাম্বাৰ ওৱান এই চিত্ৰটো, এইটো এটা বহুভুজ, কাৰণ এইটো চোৱা, এতিয়া এডাল ৰেখাখণ্ড, এতিয়া এডাল ৰেখাখণ্ড, এডাল এডাল ৰেখাখণ্ড, তিনিডাল ৰেখাখণ্ড লগ লগা এই ত্ৰিভুজ ত্ৰিভুজটো অংকন কৰা হৈছে, গতিকে এইটো এটা বহুভুজ। তে দুই নম্বৰটো এটা বহুভুজ, মানে চাৰিডাল ৰেখাখণ্ড আছে, এডাল, দুডাল, তিনিডাল, চাৰিডাল। কিন্তু তিনি নম্বৰটো বহুভুজ নহয়, কাৰণ এইডাল ৰেখাখণ্ড নহয়, এডাল বক্ৰৰেখাৰে গঠিত হৈছে, এইডাল ৰেখাখণ্ডৰে গঠিত হোৱা এই তিনি বস্তুটো বহুভুজ নহয়। চাৰি নম্বৰটো কি হয়, বহুভুজ নহয়। কিন্তু 5 নম্বৰটো কি হ'ব, বহুভুজ হ'ব, কাৰণ এইটো এটা, এইটো ইয়াৰ আঠ বাহুবিলাক অকল ৰেখাখণ্ড হৈছে, ৰেখাখণ্ড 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 গোটেইকেইটা, এইটো এটা বহুভুজ, এইটো এটা বহুভুজ, কিন্তু এইটো বহুভুজ নহয়, কাৰণ এইডাল ৰেখাখণ্ড, এইডাল ৰেখাখণ্ড, এইডাল ৰেখাখণ্ড, কিন্তু এই যিডাল বাহু, এই বাহুডাল কি হয়, বক্ৰ ৰেখা, এইডাল ৰেখাখণ্ড নহয়, গতিকে এইটো কি হয়, বহুভুজ নহয়। এই এটা বহুভুজ গঠন কৰা প্ৰতিটো ৰেখাখণ্ডক বহুভুজটোৰ বাহু বোলা, বহুভুজটোৰ বাহু আৰু ওচৰ ওচৰ বাহু দুটা লগ লগা বিন্দু শীৰ্ষ বিন্দু বোলা হয়। কি কৈছে যে এটা বহুভুজ গঠন কৰা প্ৰতিটো ৰেখাখণ্ডকে বহুভুজটোৰ ভুজ বা বাহু বোলা হয়। এই প্ৰতিটো ৰেখাখণ্ডক কি বুলি কয়, ভুজ বা বাহু বুলি কোৱা হয়। আৰু ওচৰ ওচৰি বাহু দুটা লগ লগা বিন্দু শীৰ্ষ বিন্দু বোলা হয়। তে এই বাহুটো আৰু এই বাহুটো আহি পেলাই ক'ত লগ হৈছে, ইয়াত লগ হৈছে, গতিকে এইটো এটা শীৰ্ষ বিন্দু। আকৌ এই বাহুটো আৰু এই বাহুটো গৈ পেলাই এইটো বিন্দুত লগ হৈছে, গতিকে এইটো এটা কি হ'ব, শীৰ্ষ বিন্দু। এইটো এটা বহুভুজ, ইয়াৰ বহুভুজটোৰ শীৰ্ষবিন্দুকেইটা কি কৈছে, এ বি চি ডি আৰু ইৰে চিহ্নিত কৰা হৈছে। এই শীৰ্ষবিন্দু, শীৰ্ষবিন্দু নাম হ'ল এ, ইয়াৰ নাম বি, ইয়াৰ নাম হ'ল চি। আৰু এই বহুভুজটো আমি কেনেকৈ কি বুলি ক'ম, ইয়াক আমি এ বি চি ডি ই বহুভুজ বা বহুভুজ এ বি চি ডি ই বুলি পঢ়োঁ। ছাত্ৰ ছাত্ৰীসকল, এই বহুভুজটোলৈ তোমালোকে চোৱা, এ বি চি ডি এটা বহুভুজ, তাৰ এডি বাহুৰ ওপৰত মই এটা বিন্দু পি ল'লোঁ আৰু এই বাহুৰ ওপৰত এটা বিন্দু কিউ ল'লোঁ, লৈ পেলাই মই পি কিউ কি কৰিলোঁ, এডাল ৰেখাখণ্ডৰে সংযোগ কৰিলোঁ। তো এই পি কিউ ৰেখাখণ্ডডাল কি আছে, বহুভুজটোৰ ভিতৰতে আছে। চ' এনেধৰণৰ বহুভুজক কি বুলি কোৱা হয়, উত্তল বহুভুজ বুলি কোৱা হয়। তোমালোকে ইয়াত দেখিছে উত্তল কনভেক্স বা ইংৰাজীতকৈ কনভেক্স বহুভুজ বুলি কোৱা হয়। কিন্তু এই বহুভুজটোলৈ চোৱা, পি কিউ, পি কিউ আৰ এছ, এইটো এটা বহুভুজ। ইয়াত মই কি বুলিছোঁ, এই এছ আৰ বাহুৰ ওপৰত এল এটা বিন্দু ল'লোঁ আৰু কিউ আৰ বাহুৰ ওপৰত এম এটা বিন্দু ল'লোঁ, গতিকে আমি এল আৰু এম সংযোগ কৰিলোঁ, তোমালোকে এল এম বাহুডাল কি হৈ গ'ল, বহুভুজৰ বাহিৰলৈ গুচি গ'ল। গতিকে এনেকুৱা ধৰণৰ বহুভুজক কি বুলি কোৱা হয়, অৱতল বহুভুজ বুলি কোৱা হয়। গতিকে এইটো হ'ল অৱতল বহুভুজ, এইটো হ'ল কি, উত্তল বহুভুজ।